Dear students, today I am going to discuss you one of the important topic in this chapter, that is biomass. So as you know that this biomass is the renewable sources of energy, and also this is one of the example of conventional sources of energy. So let's start. We mentioned earlier that wood has been used as a fuel for a long time. তো ইয়ার আগতে আমি পাইছো যে উড খড়ি হয়েছে আমার একদম এনসিয়েন্ট যুগের পৰা ব্যবহার করে থকা এটা আমার fuel. If we can ensure that enough trees are planted, a continuous supply of firewood can be assured. তো আমি যদি কন্টিনিউয়াসলি যদি আমি গছ গছনি রুও তেতিয়াহ'লে এই উড যেটা আমি ফুয়েল হিসেবে ব্যবহার কৰি আছোঁ এইটো আমাৰ কাৰণে কি হ'ব এটা কন্টিনিউয়াস সাপ্লাই তার মানে রিনিউয়েবল সোর্সেস অফ এনার্জিলৈ পরিবর্তন হয়ে যাব You must also be familiar with the use of cow dung cakes as a fuel. তো তোমালোকে জানা cow dung cake যেটো শুকান গোবৰ আমি ফুয়েল হিচাপে আমাৰ ঘৰুৱা পদ্ধতি আমি এবিলাক ইউজ কৰি থাকোঁ Given the large livestock population in India, this can also assure us a steady source of fuel. তো লিভষ্টক পপুলেশ্যন মানে ঘৰচীয়া জীৱ জন্তুবিলাক যে পোহে আমাৰ মানুহবিলাকে যে এই জীৱ জন্তু ঘৰুৱা জীৱ জন্তু যেনে গৰু ছাগলী ভেড়া তো এইবিলাকৰ কাৰণেও কি হয় আমাৰ ষ্টেডি সোর্স অফ ফুয়েল তাৰ মানে কন্টিনিউয়াসলি আমি এইবিলাক ফুয়েল পাই থাকোঁ Since these fuels are plant and animal products, the source of these fuels is said to be biomass. So this is one of the important question যেটো মই আন্ডারলাইন কৰি দিছোঁ যে বায়োমাস কাক কোৱা হয় তো বায়োমাস হৈছে যিবিলাক ফুয়েল আমি প্লান্টস আৰু এনিমেলছৰ পৰা পাওঁ তাকে কোৱা হয় বায়োমাস These fuels, however, do not produce much heat on burning and a lot of smoke is given out when they are burned. যদিও এইবিলাক ফুয়েল আমি সকলো জায়গাতে পাওঁ কিন্তু ইয়াৰ কিছুমান ডিসএডভান্টেজ আছে সো এই দুটা হৈছে তোমাৰ ডিসএডভান্টেজেস যে নাম্বার 1 is do not produce much heat on burning খুব বেশি পরিমাণে হিট ইয়াৰ পৰা পোৱা নাযায় নাম্বার 2 হৈছে lot of smoke is given out when they are burned তো বায়োমাস যেতিয়া জ্বলোৱা হয় তেতিয়া খুব বেশি পরিমাণে স্মোক প্ৰডিউস হয় so these are the two important disadvantages of using biomass Therefore, technological inputs to improve the efficiency of these fuels are necessary. আর যার কারণে আমার টেকনোলজিক্যাল অ্যাডভান্সমেন্ট মানে আমার টেকনোলজি লাগিব এই ফুয়েলবিলাক ইউজ করার কারণে When wood is burned in a limited supply of oxygen, water and volatile materials present in it get removed and charcoal is left behind as the residue. So this is another important question. What is charcoal? Charcoal কাক কোৱা হয় charcoal তো চারকোল মানে হইছে যে উড আমি যেতিয়া খড়িবিলাকক যেতিয়া আমি হিট কৰোঁ বা বার্ন কৰোঁ ইন দ্য লিমিটেড সাপ্লাই অফ অক্সিজেন তাৰ মানে খুব বেশি পৰিমাণে যাতে এয়াৰ সোমাব নোৱাৰে খুব লিমিটেড সাপ্লাই দিব লাগিব তেতিয়াহ'লে কি হ'ব সেই খড়িত থকা যিখিনি তোমাৰ ওয়াটাৰ আছে যিখিনি ভলাটাইল সাবস্টেন্স আছে ভলাটাইল সাবস্টেন্স মানে যিবিলাক সাবস্টেন্সক আমি হিট কৰিলে ভেপাৰ হৈ যায় তাক কোৱা হয় ভলাটাইল সাবস্টেন্স তো সেইবিলাক যেতিয়া ৰিমুভ হৈ যাব খড়িৰ পৰা তো সেই খড়ি কি হৈ যাব চারকোল হৈ যাব আৰু এই চারকোলটো কিন্তু আমাৰ কাৰণে বহুত এটো বহুত এডভান্টেজ আছে তো চারকোল বার্নস উইদাউট ফ্লেম তো নাম্বার 1 হৈছে চারকোল বার্নস উইদাউট ফ্লেম এটাত কোনো ফ্লেম নহয় তাৰ মানে ইয়াৰ জুইৰ অংশ দেখা নাযায় যদিও জুইৰ অংশ নাই কিন্তু ইয়াৰ পৰা বহু পৰিমাণে আমি হিট পাওঁ ইজ কম্পাৰেটিভলি স্মোকলেছ আৰু লগতে এটো কি হয় স্মোকলেছ হয় নাম্বার 2 এডভান্টেজ স্মোকলেছ এণ্ড হেজ এ হায়াৰ হিট জেনেৰেশ্যন ইফিচিয়েন্সি নাম্বার 3 পইণ্ট যে ইয়াৰ হিট জেনেৰেশ্যন ইফিচিয়েন্সিটো বহুত বেছি ইন কম্পেয়াৰ টু উড তো গতিকে উডটো আমি কি কৰিব পাৰোঁ চাৰকোললৈ কনভাৰ্ট কৰি পেলাই আমি ইয়াক ইউজ কৰিব পাৰোঁ Similarly, cow dung various plant materials like the residue after harvesting the crops, vegetable waste and sewage are decomposed in the absence of oxygen to give biogas. তো ঠিক একেদৰে আমি cow dung মানে গোবৰ various plant materials like the residue after harvesting the খেৰ জংঘল এইবিলাক যে গছৰ পাত এইবিলাক আমি কি কৰিব পাৰোঁ
ডিকম্প'জ কৰি পেলাই ইন দ্য এবচেঞ্চ অফ অক্সিজেন, অক্সিজেনৰ অনুপস্থিতিত এইবিলাকক আমি ডিকম্প'জ কৰিব পাৰোঁ আৰু ডিকম্প'জ কৰি পেলাই ইয়াৰ পৰা আমি বায়'গেছ প্ৰস্তুত কৰিব পাৰোঁ। Since the starting material is mainly cow dung, it is popularly known as গোবৰ গেছ। এই বায়'গেছক আমি গোবৰ গেছ বুলিও কোৱা হয়, কাৰণ ইয়াতে যিমানবোৰ মেটেৰিয়েলছ লোৱা হৈছিলে তাৰ ভিতৰত মেজৰ যিটো পৰ্চন আছিল সেইটো আছিল গোবৰ বা কাউ ডাং, আৰু সেইকাৰণে ইয়াৰ যিটো নাম গোবৰ গেছ বুলি কোৱা হয়। আৰু এইটো প্ৰডিউচ কৰাৰ কাৰণে যিটো প্লান্ট আছে, গোবৰ গেছ প্লান্ট বা বায়'গেছ প্লান্ট, এইটো তলত দেখুওৱা হৈছে। তো আমি এই ডায়াগ্ৰামটা আগতে বুজি লওঁ। তো প্ৰথমতে মই ইয়াৰ যিটো ভাগ আছে, ডিফাৰেণ্ট পাৰ্টছ আছে, এই পাৰ্টছবিলাক মই তোমালোকক বুজাই আছোঁ। চ' ফাৰ্ষ্ট অফ অল, দিছ ইজ ওৱান অফ দ্য বিগ structure. This is called dome-like structure. Here 2 parts is there. The upper portion is called gas tank and the lower part is called digester. And this is called the mixing tank. So mixing tank, where we can mix the materials, that is cow dung, with water. Next, this is the outlet through which the gas produced can be transmitted to our home delivery, and this is the outlet from where we can remove the materials which are remain after the formation of gases. And this structure, the lower portion of this structure is called the digester. So now we are going to start the explanation of this structure. The plant has a dome-like structure built with bricks, আৰু এই গোটেই যিটো structure হয় এইটো ব্ৰিক্সেৰে বনোৱা, ইটাৰে বনোৱা হয়। A slurry of cow dung and water is made in the mixing tank from where it is fed into the digester. তো গতিকে স্লাৰি কাক কোৱা হ'ব? স্লাৰি মানে হৈছে যে কাউ ডাং আৰু ৱাটাৰ, গোবৰ আৰু পানী মিক্স কৰিলে যিটো আমি সলিউশ্যন পাম সেইটো কোৱা হৈছে স্লাৰি। আৰু এই স্লাৰিটো সোমাইছে মিক্সিং টেংকৰ জৰিয়তে, ইয়াতে মিক্সো কৰা হৈছে আৰু ইয়াতে ফেড কৰা মানে ভিতৰত সোমাই দিয়া হৈছে। The digester is a sealed chamber in which there is no oxygen. আৰু এই যিটো ডাইজেষ্টাৰ হয় এইটো এটা সিল চেম্বাৰ হয়, ইয়াতে কোনো ধৰণৰ অক্সিজেন নাই। Anaerobic microorganisms that do not require oxygen decompose or break down complex compounds of the cow dung slurry. তো ইয়াতে তোমাৰ কি হৈছে, এটা ৰিয়েকশ্যন হৈছে আৰু এই ৰিয়েকশ্যনটো এনাৰবিক ৰিয়েকশ্যন হৈছে। এনাৰবিক মাইক্ৰ'অৰ্গানিজমৰ দ্বাৰা যিটো ৰিয়েকশ্যন হৈছে, তাৰমানে ইয়াতে তোমাৰ ইন দ্য এবচেঞ্চ অফ অক্সিজেন, কোনো ধৰণৰ অক্সিজেন নাই ইয়াতে, যাৰ কাৰণে ইয়াতে এনাৰবিক ৰিয়েকশ্যন হৈছে। আৰু এই এনাৰবিক ৰিয়েকশ্যন হোৱাৰ কাৰণে এই কাউ ডাং আৰু স্লাৰি, কাউ ডাঙৰ লগত যিটো পানী মিক্স কৰা যাক আমি স্লাৰি বুলি কৈছোঁ, এইটো কি হৈ যাব? ডিকম্প'জ হৈ যায়। It takes a few days for the decomposition process to be complete and generate gas like methane, carbon dioxide, hydrogen and hydrogen sulfide. So this is important question. What are the gases produced in the biogas plant? So number 1 methane, number 2 carbon dioxide, and number 3 hydrogen, and number 4 hydrogen sulfide. But remember, methane is the main composition of biogas plant or biogas. The biogas is stored in the gas tank above the digester from which they are drawn through pipes for use. আৰু এই বায়োগেছখিনি তোমাৰ জমা হ'ব তোমাৰ গেছ টেংকত, আৰু ইয়াৰ পৰা এই পাইপৰ জৰিয়তে বিভিন্ন ঘৰত ব্যৱহাৰ কৰিব। Biogas is an excellent fuel as it contains up to 75% methane. তো যেহেতু বায়োগেছত মেইনলি তোমাৰ 75 মেইনলি তোমাৰ কি গেছ আছে? মিথেন গেছ আছে, আৰু ইয়াৰ কম্পজিশ্যনটো ইম্পৰ্টেণ্ট হয়, এইটো পৰীক্ষাত আহে। তো ইয়াৰ কম্পজিশ্যনটো হৈছে 75%. It burns without smokes, leaves no residue like ash in wood, charcoal and coal burning. তো ইয়াতে তোমাৰ কেইটামান এডভান্টেজ আছে, বায়োগেছৰ কেইটামান এডভান্টেজ আছে। নাম্বাৰ 1 এডভান্টেজ, ইট বাৰ্নছ উইদাউট স্মক। নাম্বাৰ 2, লিভছ ন' ৰেচিডু, ইয়াতে কোনো ধৰণৰ ৰেচিডু নাথাকে। যেনেকৈ আমি খৰি জ্বলালে খৰি জ্বলোৱাৰ পিছত কি থাকে? এছ থাকে, কিন্তু ইয়াতে কোনো ধৰণৰ
অ্যাশ বা কোনো ধৰণৰ ৰেচিডু নাথাকে। চাৰকল এণ্ড কয়েল বাৰ্ণিং আৰু চাৰকল বাৰ্ণিং এইবিলাক কৰিলে কি হয়, কিছুমান এছ থাকি যায়, কিন্তু বায়োগেছ জ্বলালে তোমাৰ কি নাথাকে, কোনো ধৰণৰ ৰেচিডু নাথাকে। চ' দিছ ইজ ওৱান অফ দ্য মেজৰ ডিসএডভান্টেজেস অফ বায়োগেছ অভাৰ উড, চাৰকল এণ্ড কয়েল বাৰ্ণিং। তাৰপিছত 3 নম্বৰ পইণ্ট আছে, ইটছ হিটিং কেপাচিটি ইজ হাই, আৰু হিটিং কেপাচিটিও বহুত বেছি। বায়োগেছ ইজ অলছ' ইউজড ফৰ লাইটেনিং, এইটো লাইটেনিঙৰ কাৰণে, মানে পোহৰৰ কাৰণে এইটো ব্যৱহাৰ কৰা হয়। The slurry left behind is removed periodically and used as a excellent manure. যিটো স্লাৰি থাকি গ'ল ডাইজেষ্টাৰৰ ভিতৰত, যিখিনি স্লাৰি থাকি গ'ল, এইখিনি আকৌ কি কৰা হয়, মেনিউৰ হিচাপে ব্যৱহাৰ কৰা হয়। আৰু এইখিনি তোমাৰ কি কৰিব, এই আউটলেটৰ মাজেৰে বাহিৰ কৰি উলিয়াই লোৱা হ'ব, আৰু এইটো মেনিউৰ আৰু ফাৰ্টিলাইজাৰ হিচাপে ব্যৱহাৰ কৰা হয়। The slurry left behind is removed periodically and used as an excellent manure rich in nitrogen and phosphorus. So important question, যে যিটো মেনিউৰ ইয়াতে প্ৰডিউচ হৈছে, ইয়াতে মেইন কম্পজিশ্যনটো কি কি, নাইট্ৰজেন আৰু phosphorus. The large scale utilization of biowaste and sewage material provides a safe and efficient method of waste disposal besides supplying energy and manure. গতিকে এই যিটো বায়োগেছ প্লান্ট, এইটো যদি আমি লাৰ্জ স্কেলে যদি আমি ইউজ কৰোঁ, তেতিয়াহ'লে ইয়াৰ জৰিয়তে আমাৰ যিমানবোৰ ৱাষ্ট মেটেৰিয়েল আমি ঘৰত প্ৰডিউচ কৰোঁ, বা লিভষ্টক পপুলেশ্যনৰ দ্বাৰা যিখিনি ৱাষ্ট মেটেৰিয়েল প্ৰডিউচ হয়, এই গোটেইখিনি কি কৰিব পৰা যায়, আমি ডিছপ'জেল কৰিব পাৰোঁ খুব ধুনীয়াকৈ। লগতে ইয়াৰ পৰা আমি বিভিন্ন আমি এনাৰ্জি পাওঁ, লগতে যিখিনি ৰেচিডু আছে সেইখিনি আমি মেনিউৰ হিচাপে ব্যৱহাৰ কৰোঁ। গতিকে এইটো এটা কি হ'ব, ডু ইউ থিংক দ্যাট বায়োগেছ ইজ এ ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি? য়েছ, ইট ইজ এ ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি, কাৰণ এইটো কেতিয়া শেষ নাযায়। মানুহ যিমান দিন জীয়াই থাকিব, জীৱ জন্তু যিমান দিন জীয়াই থাকিব, সিমান দিন ৱাষ্ট মেটেৰিয়েলবিলাক প্ৰডিউচ হ'ব, আৰু ৱাষ্ট মেটেৰিয়েলবিলাকে আমি ব্যৱহাৰ কৰি বায়োগেছ প্ৰস্তুত কৰিব পাৰিম। থেংক ইউ।